আজি বৃন্দাবনত কবিতাৰ এবেলাত উপস্থিত থকা মোৰ শ্ৰদ্ধাৰ সাহিত্যপ্ৰেমী ছাৰসকল বাইদেউসকল আৰু সকলোকে মই সেৱা জনাই স্বৰচিত কবিতা এটি আবৃত্তি কৰিবলৈ চেষ্টা কৰিছোঁ। কবিতাৰ শিৰোনাম নিজৰা আইতা। শব্দবোৰ আবেগ ভৰা এমুকুৰা তেজাল গাঁৱলীয়া হাঁহি বৈ আহে মোৰ হৃদয়লৈ ৰঙীন কৰি ৰাখিব জানে কপালৰ ফুট। বহু বছৰেই হ'ল বহু বছৰেই হ'ল নিজৰা আইতাই লিখা নাই সোণালী পথাৰৰ কাহিনী, সেউজীয়া পথাৰৰ কাহিনী। চকু পানীৰ টোপাল বাটৰ কথা ঢেকীয়াবোৰত পৰি থাকে। নদীৰ ঘাটত গাভৰুহঁতৰ খিলখিল হাঁহি কলচীত পানী ভৰাই সিহঁতৰ স্পৰ্শত নদীখনে মৰমত উত্ৰাৱল হয়। গাভৰুহঁতৰ খহি পৰা বুকুৰ আচলত বতাহজাকে কবিতা লিখে প্ৰেমৰ। গধূলি পদূলি মুখত ধোঁৱাৰ সুগন্ধি উৰণি টানি বাটৰমত আইতাই দিয়ে বিদায়। গোসাঁই ঘৰত প্ৰাৰ্থনাৰে মুখৰিত ৰাইজৰ পদধূলিত গৃহস্থ হয় ধন্য। জোনাক নিশা চোতালত বহি আইতা ককাৰ সাধু শুনি মই পোনছাতেই উৰন্ত গতিত ৰাজকুমাৰৰ দেশ পাওঁ। ৰথৰ সাৰথি কথাৰ আদান প্ৰদান বাস্তৱ সাৱটি কেকু জেকুকৈ ঘূৰি আহোঁ আইতাৰ কোলালৈ। পূৰ্ণিমাৰ আশে পাশে বহুতো সপোন পূৰ্ণিমাৰ আশে পাশে বহুতো সপোন তৰাবোৰ বুটলি এটা এটাকৈ মালা গাঁঠো ইতিহাসৰ। জোনৰ কণা দাগ আঁতৰাবলৈ প্ৰেমিক হয় ঋষিমণি কিমান যে তপস্যা। খুৰাদেউ খুৰীদেউ দদাইদেউ মন পৰশা মাত আজি যে নাই। ডাকুৱালৰ চাইকেলৰ টিটিঙাৰ শব্দত প্ৰেমিকা গাভৰু যাই দৌৰি বগা কাগজত নীলা আখৰে লিখা আছে কিজানি তেওঁৰ নাম। মনৰ মানুহজনৰ চিঠি যদিও বা উজুতিত দুখ পাই ওলাইছে তেজ, সেই তেজতেই উশাহৰ নাম দিছে ভাল পোৱা তুমি। জীৱনৰ মাদকতা নিজৰা আইতাৰ লেখাত জিলিকি থাকে। আজিকালি আইতাই লিখা নাই জানা এটাও চেনেহৰ কাহিনী। এদিন আইতাক বিচাৰি নদী এখন পাৰ হৈ চকা মকাকৈ দেখা পালোঁ লাখুটি এডাল হাতত লৈ থকা নিজৰা আইতাজনী। বয়স ৭৭ দিন হ'ব। মই সাৱটি ধৰি সুধিলোঁ কি হ'ল আইতা, আজিকালি নিলিখা হ'ল যে ফাগুনৰ সৰাপাতৰ কথা, ফুৰি থকা ফুলৰ মিচিকিয়া হাঁহি। মোৰ জীৱনক জীপাল কৰে নিজৰা আইতা। কিয় বাৰু আপুনি লিখা নাই? আইতাই মোৰ চকুলৈ চালে এপনা। তামোলৰ পিখনা উঠখন মচি আইতাই দুখ ভৰা মাতেৰে কৈছে কোনে পঢ়িব আমাৰ কথা। আধুনিকতাৰ মেৰপাকত কোঙা জীৱনক আঁতৰাই লিখা, কিন্তু সময়ৰ অভাৱতেই নেকি মাতত কোনো দেখোন নপঢ়ে। কিবা বোলে আধুনিকতাৰ গুমুৰা ৰক্ষ এজাক ধুমুহা আহিল, য'ত আমাৰ পুৰুৰ আবেগ চিটিকি পৰিল। আইতাৰ চকুৰে পাকৰি আহিল চকু পানী। আইতা আপুনি লিখিব আমাৰ মাটিৰ কথা, আমাৰ জোনাকৰ কাহিনী, য'ত জীপাল হৈ পিনা বজাৰে উশাহৰ একোটা টোপাল মই উভতি আহিলোঁ
সেই একেই নদী পাৰ হৈ কাষতে এজোপা গছত লিখা আছিল, স্থিতপজ্ঞ হোৱা, নিজৰ শ্ৰোতাৰ পৰিচয় পাহৰি নাযাবা, নিজৰ শ্ৰোতাৰ পৰিচয় পাহৰি নাযাবা।